হেল্ল' এভৰিৱান, সকলোকে মোৰ চেনেল কৃষ্ণামণি ভ্লগছৰ অন্য এটা ভিডিঅ'লৈ মই কৃষ্ণামণিয়ে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ এয়া বৰ মানিমুনি আৰু সৰু মানিমুনিৰে এখন জোল। কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এতিয়া মই প্ৰথমতে কাৱৈ মাছ ফ্ৰাই কৰি আছোঁ। যোৱাকালি কাৱৈ মাছ আছিলে, এয়া মই হালধি নিমখ ঘঁহি ধুনীয়াকৈ ৰাখিছোঁ। কাৱৈ মাছৰ লগতে দুটামান গৰৈ মাছ আৰু পাতিল মতৰা মাছো আছিলে। এইখিনি এতিয়া মই প্ৰথমতে ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। কাৱৈ মাছ ভালকৈ ফ্ৰাই কৰি ল'লেহে খাবলৈ ভাল লাগে। সেইকাৰণে এতিয়া মই প্ৰথমতে কাৱৈ মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই এয়া মানিমুনিখিনি মিক্সিত ধুনীয়াকৈ পিহি লৈছোঁ আৰু ইয়াতে মই ভেদাইলতা পাত দুটামানো দিছোঁ। আৰু ধুনীয়াকৈ পিহি লোৱাৰ পিছত মই এতিয়া গেছত কেৰাহীখন উঠাইছোঁ আৰু ইয়াত দিছোঁ তেল, আৰু তেলখিনি গৰম হোৱাৰ লগে লগে নহৰু 4 ফুটামান দিছোঁ আৰু দিছোঁ জলকীয়া 3-4টামান। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি লওঁ। নহৰুখিনি অকণমান ৰঙচুৱাকৈ ভাজি লৈ এতিয়া মই ইয়াত এড কৰিছোঁ সিজাই থোৱা আলু। আলু সিজাই পেলাই দিলে জোলখন বেছি খাবলৈ টেষ্টি হয়। সেইবাবে মই আলুখিনি সিজাই ৰাখিছিলোঁ আৰু ধুনীয়াকৈ সিজোৱাৰ পিছত মই পিটিকি দিছোঁ আলুখিনি, যাতে টুকুৰা টুকুৰি হৈ নাথাকে। আৰু তাৰপিছত এয়া মই ধুনীয়াকৈ ভাজি লৈছোঁ। এতিয়া মই এড কৰিছোঁ হালধি গুড়া। এয়া আলু ভাজাখিনিত দি দিছোঁ মই। হালধি গুড়াখিনি দিয়াৰ পিছত মই আকৌ ধুনীয়াকৈ এনেদৰে ভাজি লৈছোঁ। এতিয়া মই এড কৰিছোঁ নিমখ সোৱাদ অনুসাৰে দি ল'ব। মই নিমখ অকণমান বেছিকৈ এতিয়া দি লৈছোঁ, কাৰণ মই জোল বনাম। সেইকাৰণে এতিয়াই মই নিমখ জোখ অনুপাতে দি লৈছোঁ। আৰু নিমখ দিয়াৰ পিছত আকৌ অকণমান ধুনীয়াকৈ আলুখিনি ভাজি ল'ম। আলুখিনি সুন্দৰকৈ ভাজি লোৱাৰ পিছত মই যিখিনি মানিমুনি পিহি ৰাখিছিলোঁ সেইখিনি এতিয়া ইয়াতে এড কৰিছোঁ। এতিয়া মই ইয়াত জোখ অনুপাতে পানী দি ল'ম। পানীটো নিজৰ জোখত দি ল'ব। মই এতিয়া এয়া মানিমুনি পিহি ৰখা চৰিয়াটো অকণমান পানী দিলোঁ আৰু এয়া লৰাই পেলাই চাইছোঁ। তাৰপিছত ভাবিছোঁ জোলখিনি অলপ বেছি ডাঠ হৈ আছে, সেইকাৰণে আকৌ অকণমান পানী দি দিছোঁ। জোখ অনুপাতে পানী দিয়াৰ পিছত এতিয়া মই ঢাকোন দিম আৰু ঢাকোন দি পেলাই অকণমান সময় উতলিবলৈ দিম তৰকাৰীখিনি। অলপ টাইম ঢাকোন দি উতলিবলৈ দিয়াৰ পিছত এতিয়া মই ঢাকোন দাঙি আপোনালোকক দেখাই দিছোঁ কি সুন্দৰকৈ উতল আহিছে, দেখিছে। ধুনীয়াকৈ উতলিবলৈ দিব অলপমান টাইম, আৰু ময়ো ধুনীয়াকৈ উতলিবলৈ দিলোঁ 5 মিনিটমান। আৰু উতল ভালদৰে অহাৰ পিছত ইয়াতে মই এতিয়া ভাজি থোৱা মাছ এড কৰিম। এয়া মই কাৱৈ মাছখিনি ভাজি ৰাখিছিলোঁ।
ভাজি থোৱা মাছ এড কৰি দিলোঁ ইয়াতে আৰু এতিয়া মই আকৌ উতলিবলৈ দিম অলপমান টাইম। এয়া চাওকচোন কি সুন্দৰকৈ উতল আহিছে আৰু তৰকাৰীখনৰ কালাৰ দেখিছে ইমান ধুনীয়া হৈছে। খাবলৈও চাগে বহুতেই টেষ্টি হ'ব যেন লাগিছে কালাৰটো দেখি। এয়া মই আপোনালোকক দেখাই দিছোঁ। মই কাৱৈ মাছেই দিছোঁ, এটা মাত্ৰ গৰৈ মাছ দিছোঁ, বাকী গোটেইকেইটা কাৱৈ মাছেই দিছোঁ। সুন্দৰকৈ উতল আহি আছে আৰু মই এতিয়া জুইটো কমাই পেলাই অকণমান টাইম আকৌ ঢাকোন দিছোঁ। এয়া মই ঢাকোন দি ৰাখিছোঁ আৰু ঢাকোন খোলাৰ পিছত মোৰ আজি মানিমুনিৰ জোলখন আপোনালোকক দেখাই দিছোঁ। দেখিছে কি সুন্দৰ হৈছে আৰু বহুতেই ধুনীয়া লাগিছে দেখাত। খাই চাব লাগিব আৰু খোৱাৰ পিছতহে আপোনালোকক ক'ম। আৰু এতিয়া মই বনাবলগীয়া আছে ঢেকীয়া ঘৰৰ পৰা দি পঠাইছিলে, ঢেকীয়াও ভাজি লওঁ বুলি ভাবিছোঁ। এতিয়া এয়া সুন্দৰকৈ ঢেকীয়া, বুট, আলু এনেদৰে এয়া ভাজিব লৈছোঁ। ঢেকীয়া ভাজিখন ৰেডি হ'লেই মোৰ আজি থালি ৰেডি হৈ যাব। এতিয়া ধুনীয়াকৈ ঢেকীয়া ভাজিকণো বনাই লওঁ। বনাই হোৱাৰ পিছত এতিয়া মই থালিখন ৰেডি কৰিব লৈছোঁ। এয়া ভাত লৈছোঁ আৰু এতিয়া মই এয়া তৰকাৰীখিনি দি আছোঁ। মানিমুনিৰ জোলখন আজি বহুতেই টেষ্টি হ'ব খাবলৈ। আৰু এয়া মই এতিয়া হাজবেণ্ডৰ বাবে থালিখন সজাই আছোঁ। এয়া ঢেকীয়া, আলু আৰু বুটৰ ভাজি, মানিমুনিৰ জোল আৰু লগত দিছোঁ কাৱৈ মাছ ভজা। কাৱৈ মাছ ফ্ৰাই কৰিয়ে খাই বেছি ভাল লাগে তৰকাৰীতকৈ, তথাপিতো আজি কাৱৈ মাছৰ লগত থালিখন ৰেডি কৰোঁ বুলি ভাবিলোঁ। এয়া মোৰ আজিৰ থালিখন আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ পৰিৱেশন কৰি। আৰু মই মোৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টছত জনাব আৰু আপোনালোকে ট্ৰাই কৰিব দেই, বহুতেই টেষ্টি হৈছিলে খাবলৈ, আপোনালোকে ট্ৰাই কৰিব।